আজি মই বৰাক ভেলী তিনিদিনৰ কাৰণে আহিছিলোঁ যোৱাকালি শ্বিলচৰ আছিলে আজি মই হাইলাকান্দি আৰু কৰিমগঞ্জত থাকিম অহাকালি আকৌ শ্বিলচৰ মেডিকেল কলেজ চাই মই গুৱাহাটী ঘূৰি যাম ইলেকশ্যনৰ আগতে মই হাইলাকান্দি আমাৰ লোকসভাত বিজেপি জিকিলে মেডিকেল কলেজ এটা দিম বুলি প্ৰতিশ্ৰুতি দিছিলোঁ আজি মই ডি চিক এতিয়া কৈ যাম যে ভাল লেণ্ড প্লট এটা আমাক চাই দিব লাগে যাতে আমি এচেম্বলি ইলেকশ্যনৰ আগতেই হাইলাকান্দি মেডিকেলৰ ফাউণ্ডেশ্যন কৰিব পাৰোঁ তাৰ উপৰিও হাইলাকান্দি ডিষ্ট্ৰিক্ট লাইব্ৰেৰী অডিটৰিয়ামটো কমপ্লিটলি ভাঙি এটা নতুন এয়াৰ কণ্ডিশ্যন অডিটৰিয়াম বনাবৰ কাৰণে মই বিছ কোটি টকা আজি এনাউঞ্চ কৰিছোঁ হাইলাকান্দি কাৰণে খুব প্ৰয়োজন আছিলে আৰু ভাল এটা অডিটৰিয়াম এটা হাইলাকান্দি ৰাইজে পাই যাব তাৰ উপৰিও আমাৰ হাইলাকান্দি চাৰ্কিট হাউচটো নতুনকৈ বনোৱাৰ কাৰণে চেংচন হৈছে উইডিন টেন ডেইজ আমাৰ কাম আৰম্ভ হৈ যাব গতিকে যিখিনি আমি ইলেকশ্যনৰ সময়ত হাইলাকান্দি ডেভেলপমেণ্টৰ কাৰণে কৈছিলোঁ মই আজি আহিছোঁ গোটেইখিনি আৰু এবাৰ ৰিভিউ কৰিম আৰু যি ধৰণে কথা দিছিলো সেই ধৰণে যাতে আমি কাম কৰিব পাৰোঁ তাৰ কাৰণে আমি চেষ্টা কৰোঁ পাঁচগ্ৰামৰ ইণ্ডাষ্ট্ৰিয়েল পাৰ্কৰ অলৰেডি বিভিন্নজনৰ লগত ডিছকাশ্যন চলি আছে যোৱা লোকসভা নিৰ্বাচনৰ পিছত অসমত এনেকুৱা বাইছটা ঘটনা ঘটিছে আৰু আজি এইটো তেইছ নম্বৰ আৰু এই গোটেই ঘটনাটোবিলাকৰ লগত এটা কিছুমান বিশেষ মানুহ জড়িত হৈ থাকে আৰু লোকসভা ইলেকশ্যনৰ পিছত তেওঁলোকে বহুত এনকাৰেজমেণ্টো পাই আছে এটাৰ পিছত এটা ঘটনা কৰি আছে আমি টাফ একশ্যন ল'ম এতিয়া মই ডি জি পিক পঠাইছোঁ ঢিঙলৈকে উইল টেক টাফেষ্ট পচিবল একশ্যন পীযুষ হাজৰিকাকো মই মই যাব দিছোঁ আৰু মই সদায় কৈ থাকোঁ যে আমাৰ অসমত নামনি আৰু মধ্য অসম বৰাক ভেলী আদিৰ দৰে জেগাত আমাৰ খিলঞ্জীয়া মানুহ লোকেল মানুহবিলাক বহুত ভয় আৰু সন্ত্ৰাসৰ পৰিৱেশত থাকে অসমৰ মানুহে যিমান এই কথাবোৰ বুজিব সিমানেই আমাৰ কাৰণে ভাল বাকীটো আইনত যি ব্যৱস্থা ল'ব লাগেতো মই ল'মেই কিন্তু আমি যিমানেই চেঞ্চিটিভ হওঁ যে এই জেগাবিলাকত কেনেকৈ আমাৰ মানুহবিলাক থাকে কিমান কষ্টত থাকে আমি যিমানেই চেঞ্চিটিভ হম সিমানেই আমাৰ মানুহবিলাকে সুৰক্ষা পাম ল'ৰা কোন নাম এজনকৈ এৰেষ্ট কৰা হৈছে বাকী দুজনৰ নামো আপোনালোকে পাই যাব মটৰ চাইকেল এখনত উঠি আহি আছিলে কিন্তু ঢিঙত এইটো ঘটনা এইটো ফাষ্ট নহয় স্প্ৰে গেং হৈছে আৰু হৈয়ে থাকে যি যি জাগাত আমাৰ খিলঞ্জীয়া মানুহ মাইনৰিটি হৈছে সেই জাগাত আমাৰ মানুহবিলাক সদায় সমস্যাত থাকে কিন্তু আনফৰ্চুনেটলি যিবিলাক জেগাত আমি মেজৰিটি তাৰ মানুহে এই মানুহখিনিৰ কথাটো অনুভৱ নকৰে যেনেকৈ আজি অসমত কিবা এটা ঘটনা হ'লে অসমীয়া বঙালী কৰি দিব কিন্তু কোনো বঙালী মানুহে ছোৱালীক ওপৰত হাত নিদিয়ে কিন্তু আমাৰ মানুহখিনিয়ে চিন্তা কৰি থাকিব বঙালী বঙালীয়ে চিন্তা কৰি থাকিব অসমীয়া অসমীয়াই চিন্তা কৰি থাকিব মাৰোৱাৰী মাৰোৱাৰীয়ে চিন্তা কৰি থাকিব হিন্দী ভাষী কিন্তু আমাৰ শত্ৰু কোন মিত্ৰ কোন মানুহেটো আজিলৈকে উলিয়াব নোখোজে বা নাজানে বা মানুহে এভইড কৰে ডেট ইজ দ্য বিগেষ্ট আইৰণী সেইটোৱে আজি আমাক আমাৰ আটাইতকৈ ডাঙৰ সমস্যা চৰকাৰেতো পদক্ষেপ লৈয়ে আছে চৰকাৰে পদক্ষেপ লৈ থাকিব কিন্তু মানুহৰ ভিতৰত থকা যিটো জন্তু সেই জন্তুটোক চৰকাৰে কেনেকে আগত বুজি উঠিব ঘটনাৰ পিছতহে চৰকাৰে গম পায় চাকৰিটো হব যি যি দিলো সেইটো দিন হৈ গল এতিয়াতো চাকৰি অনিট হব কেঞ্চাৰ হস্পিটেলসমূহ কেনেকে হব এ চি চি এফৰ মই চেয়াৰমেন এ চি চি এফৰ চেয়াৰমেন হ'ল হিমন্ত বিশ্ব শৰ্মা চিকিৎসা কাৰণ এ চি চি এফৰ চেয়াৰমেন হল অসম চৰকাৰৰ মুখ্যমন্ত্ৰী এইটো কোনো নন গভমেণ্ট নহয় ইট ইজ এ গভমেণ্ট ইনষ্টিটিউট তিনিচুকীয়াত যোন

অসমীয়া বংগালী বিহাৰী হ'ব নালাগে গণ্ডগোল কৰে তাৰ ওপৰত এক্সনিয়ে মিটিং বোলাংগ্ৰাফীৰ এন আৰ চিৰ নাম নুঠাবিলাকক মই কেনেকৈ উঠাম ৰেচন কাৰ্ড আৰু কাৰ্ড দুই চাৰিদিনৰ ভিতৰত কিবা এটা কৰি আছো